कृषक नेता अखिल गोगोई को लेकर पूछे गए सवाल पर वित्त मंत्री हिमंत बिश्व शर्मा ने कहा कि उन पर सीए विरोधी आंदोलन को लेकर मामला नहीं चल रहा है। अखिल पर माओवादी गतिविधियों में लिप्त होने के आरोप में मामला चल रहा है। अखिल का मामला अदालत में लंबित है, इसीलिए वे इस पर कुछ भी नहीं बोलना चाहते हैं। মই কি আশা কৰিম, মই তেওঁৰ সমৰ্থক নেকি? মই কৈছোঁ যে কোনোবা মানুহক জেলত থৈ আমি ৰাজনীতি নকৰোঁ, কিন্তু জেলত থকা নথকা গোচৰ থকা নকৰা সিদ্ধান্তটো কোৰ্টে ল'ব, তাৰ লগততো ৰাজনীতিৰ কথা নাই। আৰু এটা কথা অসমৰ ৰাইজে জনা উচিত যে অখিল গগৈৰ গ্ৰেপ্তাৰ কোনো ৰাষ্ট্ৰদোহৰ কাৰণে হোৱা নাই, কোনো কা আন্দোলনৰ ছাপৰ্ট কৰাৰ কাৰণে হোৱা নাই। তেওঁৰ গ্ৰেপ্তাৰ বা তেওঁক যিটো এন আই এ গোচৰ তেওঁৰ ওপৰত চলাইছে, এইটো মাওবাদী শক্তিৰ লগত সম্পৰ্কৰ কাৰণে চলাইছে। আৰু এন আই এ তেওঁলোকৰ যিটো চাৰ্জশ্বীট, তাতে কি ধৰণে এই নেতাজনৰ উদ্যোগত ট্ৰেইনিঙৰ কাৰণে ল'ৰা পঠোৱা হৈছিল, কি ধৰণে তেওঁলোকে ট্ৰেইনিং কৰি উভতি আহি অসমত মাওবাদী আন্দোলন নিৰ্মাণ কৰিব খুজিছিল, সেইবিলাকৰ ওপৰতহে এন আই এ চাৰ্জশ্বীট দিছে। এই চাৰ্জশ্বীটৰ লগত কোনো কা আন্দোলনৰ সম্পৰ্ক নাই। গতিকে মাজে মাজে যিসকলে কৈ থাকে যে কা আন্দোলনৰ কাৰণে অখিল গগৈ গ্ৰেপ্তাৰ হৈছে, সেইটো ভুল ধাৰণা। তেওঁ দোষী হয়নে নিৰ্দোষী হয় এইটো আইন আৰু আদালতে চাব, আমি ক'ব নোৱাৰোঁ। কিন্তু এটা কথা অসমৰ ৰাইজে জনা উচিত যে অখিল গগৈৰ গ্ৰেপ্তাৰ সন্ত্ৰাসবাদৰ বা মাওবাদী শক্তিক অসমত নিমন্ত্ৰণ কৰাৰ এভিডেন্সৰ কাৰণেহে গ্ৰেপ্তাৰ হৈছিলে। কা আন্দোলনৰ লগত এই গ্ৰেপ্তাৰৰ কোনো ধৰণৰ জড়িত বা যোগাযোগ নাই, এই কথা আমি জনা উচিত।